হয় স্মাৰ্ট কাৰ্ড বন্ধৰ দাবিজাত কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে সাব্যস্ত কৰিছে প্ৰতিবাদ। যি বিদ্যুৎ উপসংমণ্ডল আছে তিতাবৰত, তাত এনেদৰে হাতত বিদ্যুৎ মিটাৰ লৈ পিনে এনে সাব্যস্ত কৰিছে প্ৰতিবাদ। মই সামগ্ৰিক দৃশ্য নিউজ18 আপোনাৰ দৰ্শকসকলক দেখুৱাইছোঁ। এনেদৰে বিদ্যুৎ মিটাৰসমূহ তেওঁলোকে হাতত লৈ পিনি আহি পিনে প্ৰতিকে সাব্যস্ত কৰিছে প্ৰতিবাদ। মই দেখুৱাইছোঁ সামগ্ৰিক দৃশ্য নিউজ18 আপোনাৰ দৰ্শকসকলক। এনেদৰে তেওঁলোকে হাতে হাতে বিদ্যুৎ মিটাৰ লৈ পিনি আহি প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু যি বিদ্যুৎ উপসংমণ্ডল তিতাবৰ বিদ্যুৎ উপসংমণ্ডল আছে, তাত এনেদৰে সাব্যস্ত কৰিছে প্ৰতিবাদ। প্ৰতিটো প্ৰতিবাদকাৰীয়ে হাতত এনেদৰে বিদ্যুৎ মিটাৰ লৈ পিনে আহি সাব্যস্ত কৰিছে। কৃষক মুক্তি বিষয়ববীয়াসকল আছে, তেওঁলোকৰ মন্তব্য ল'ম। আজি আপোনালোকে বিদ্যুৎ মিটাৰ লৈ হাতে হাতে আহি পিনি প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু বিদ্যুৎ মিটাৰ নালাগে, ঘূৰাই লওক বুলি কয়। হয়, আমি তিতাবৰস্থিত APDSL কাৰ্যালয়লৈ আজি আহিছোঁ, পুনৰবাৰ আহিছোঁ। আমি এমাহৰ আগত ইয়াতে আহিছিলোঁ। স্মাৰ্ট মিটাৰৰ জৰিয়তে ৰাইজক যেনেধৰণে স্মাৰ্ট ডকাইত কৰিবৰ কাৰণে এইখন চৰকাৰ, বিজেপি চৰকাৰে যি চেষ্টা কৰিছে বা যি ৰাইজৰ শেষৰজন মানুহৰ পৰা কাৰেণ্টৰ নামত যি লুণ্ঠন ৰাজ চলাইছে, তাৰ বিৰুদ্ধে আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে যোৱাবাৰ এক মাহৰ আগতে আমি এই কাৰ্যালয়লৈ আহিছিলোঁ আৰু স্মাৰ্ট মিটাৰসমূহ ৰাইজৰ দাবীত আমি কৈছিলোঁ যে ৰাইজে যিহেতু স্মাৰ্ট মিটাৰ বিচৰা নাই, স্মাৰ্ট মিটাৰৰ জৰিয়তে 3 গুণৰ পৰা 4 গুণ যিহেতু বিল আহিছে, সেই স্মাৰ্ট মিটাৰসমূহ উঠাই দিব লাগে আৰু আগৰ যিটো মিটাৰ আছিলে সেই মিটাৰটোকে সংস্থাপন কৰিব লাগে। কিন্তু APDSLৰ কাৰ্যালয় আমি মুখ্যমন্ত্ৰীলৈ এখন স্মাৰক পত্ৰ দিলোঁ আজি এমাহৰে, তাৰ কিন্তু আমি কোনো সুদূত্তৰ নাপালোঁ। গতিকে আমি পুনৰবাৰ আহিছোঁ আৰু শেষৰবাৰৰ কাৰণে আহিছোঁ। আমি এই স্মাৰ্ট মিটাৰসমূহ আমি এই কাৰ্যালয় আমি ঘূৰাই দিবৰ কাৰণে আহিছোঁ, যাতে ৰাইজক জীয়াই থাকিবলৈ দিব লাগে, ৰাইজে যাতে দুখীয়া মানুহে দুবেলা দুসাঁজ ভাত খাই থাকিবৰ কাৰণে আচলতে এইখন চৰকাৰে যাতে চেষ্টা কৰে, তাৰ কাৰণে আমি এই স্মাৰ্ট মিটাৰসমূহ আজি ঘূৰাই দিবৰ কাৰণে আমি এই কাৰ্যালয়ত উপস্থিত। সামগ্ৰিক দৃশ্য নিউজ18 দৰ্শকক দেখুৱাইছোঁ। এনেদৰে যিসমূহ স্মাৰ্ট মিটাৰ আছে, আচলতে ৰাইজে তেওঁলোকে হাতে হাতে স্মাৰ্ট মিটাৰসমূহ লৈ পিনি এনেদৰে APDSLৰ কাৰ্যালয়ত তেওঁলোকে ঘূৰাই দিবলৈ আহিছে। এই সন্দৰ্ভত প্ৰতিক্ৰিয়া ল'ম। আপোনালোকে আজি স্মাৰ্ট মিটাৰ লৈ আহিছে ঘূৰাই দিবৰ বাবে, ৰাইজ জ্বলা-কলা খাইছে, এই সন্দৰ্ভত কি হ'ব? হয়, আমি আজি স্মাৰ্ট মিটাৰ ঘূৰাই দিবলৈ আহিছোঁ। এই স্মাৰ্টৰ কাৰণে আজি আমাৰ পেটৰ ভাত নাইকিয়া হৈ গৈছে। আমি ল'ৰা ছোৱালীয়ে পঢ়ুৱাম নে কি ক'ম? আমাৰ আগৰ মিটাৰ লাগে, সেইকাৰণে আজি ৰাইজ ওলাই আহিছোঁ। আজি আমি তিতাবৰবাসী ৰাইজ ওলাই আহিছোঁ, এই মিটাৰটো আমাক নালাগে। আৰু চৰকাৰে যিবিলাক আঁচনি ঘোষণা কৰিছে, আঁচনিবিলাক বন্ধ কৰি এইবিলাক সমস্যা সমাধান কৰি দিয়ক। সমগ্ৰ অসমে এইটো বিচাৰে, আমিও বিচাৰিছোঁ। আজি তিতাবৰবাসী ওলাইছে, কাইলৈ যোৰহাটবাসী ওলাব, সমগ্ৰ অসমে আজি স্মাৰ্ট মিটাৰ ঘূৰাই দিব। মই এটা কথা আমি গম পাইছোঁ শেহতীয়াকৈ যে চুৰি কৰা হ'ল, পুৰণি মিটাৰসমূহ কিছুমান মানুহে নজনাকৈ চুৰি কৰা হ'ল। সেই সন্দৰ্ভত FIR দাখিল কৰিব বুলি আমি এটা কথা গম পাইছোঁ। হয়, আমি যিসকল APDSLৰ যি আমাৰ পুৰণি মিটাৰ আছিলে, বহু ব্যক্তিয়ে ঘৰৰ মানুহে নজনাকৈ তেখেতলোকে খুলি আনি স্মাৰ্ট মিটাৰ লগাই দিছে। সেই ডিপাৰ্টমেণ্টক আমি যিবোৰ লগাই দিছিলোঁ, আমি গৃহস্থবিলাক নজনাকৈ আমি ঘূৰাই দিবৰ কাৰণে আহিছোঁ। আৰু তিতাবৰত ডাঙৰ সমস্যা আছে স্মাৰ্ট মিটাৰ বিলৰ কাৰণে। হাতীয়ে যিটো উপদ্ৰৱ চলাইছে তিতাবৰ, তাৰ কাৰণে আজি মানুহে লাইট জ্বলাবলৈ ভয় কৰিছে, য'ত বিল বাঢ়িছে। আৰু সেইকাৰণে তাৰ এটা সমস্যা আছে। সেই সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি আহ্বান জনাইছোঁ আৰু শক্তি মন্ত্ৰী নন্দিতা গাঁওলোচাকো আহ্বান জনাইছোঁ, অতি সোনকালে স্মাৰ্ট মিটাৰবোৰ ঘূৰাই লওক আৰু পুৰণি মিটাৰ আমাক দিয়ক। আৰু আমি এই কাৰ্যসূচীৰ যোগেদি জনাবলৈ আহিছোঁ। ইয়াৰ বিভাগীয় কৰ্তৃপক্ষ আছে, তেওঁলোকৰ পৰা অকণ মন্তব্য ল'ম। আচলতে স্মাৰ্ট মিটাৰ ছাৰ এখন কথা এটা জানিব পাৰে, তেওঁলোকে এটা অভিযোগ উত্থাপন কৰিছে স্মাৰ্ট মিটাৰ লগোৱাৰ আগতে যে পুৰণি মিটাৰসমূহ আছিল, মনে এটা ব্যক্তিগত প্ৰতিষ্ঠানে তেওঁলোকে চুৰি কৰিছে বুলিকে জনাইছে, তেওঁলোকক অৱগত নকৰাকৈ স্থাপন কৰিলে। এই সন্দৰ্ভত আপোনালোকে কি ক'ব? কাক দিয়া হৈছিলে স্মাৰ্ট মিটাৰসমূহ লগাবলৈ? এইটো আমাৰ কেন্দ্ৰীয় চৰকাৰৰ এটা আঁচনি হয়। কেন্দ্ৰীয় চৰকাৰে এইটো আমাক এইটো লগাবলৈ ইনষ্ট্ৰাকশ্যন দিছে। এইটো আমাৰ লগাইছে আপোনাৰ জেনাছ কোম্পানীয়ে লগাইছে। আৰু বহুত ব্যক্তিয়ে গমেই নাপালে, আচলতে পৰিয়ালবিলাকে যিবিলাক মালিক আছিলে তেওঁলোকে গম নোপোৱাকৈ মনে আহি লগালে আৰু স্মাৰ্ট মিটাৰ। সেই সন্দৰ্ভত তেওঁলোকে FIR দাখিল কৰিব বুলি গম নাই, মনেতো লগোৱা নাই, মানুহক কৈ পেলাইতো লগোৱা হৈছে মিটাৰখিনি। আজি তেওঁলোকে স্মাৰ্ট মিটাৰ হাতে হাতে লৈ আহিছে ঘূৰাই দিবলৈ, সেই সন্দৰ্ভত কি ক'ব? ল'বনে? আমিতো ল'ব নোৱাৰোঁ, কাৰণ আমাৰ পৰা এতিয়ালৈকে পোৱাৰ পৰা কোনো ডিচিশ্যন অহা নাই, কাৰণ আমি একো ল'ব নোৱাৰোঁ তাৰমানে মিটাৰখিনি। গম পাইছোঁ, দেখিছোঁ অনা বাৰু, কিন্তু আমি একচেপ্ট কৰিব নোৱাৰিম মিটাৰখিনি। হয়, তেওঁ কৈছে আমি কোনো ধৰণে এই স্মাৰ্ট মিটাৰসমূহ গ্ৰহণ কৰিব নোৱাৰিম, কাৰণ তেওঁলোকৰ FIR দাখিল কৰিব। আচলতে পুৰণি মিটাৰসমূহ তেওঁলোকে মনে চুৰি কৰা অভিযোগ উত্থাপন হৈছে। পৰিয়ালবৰ্গ অবগত নকৰাকে ঘৰৰ পৰা নিয়া হৈছে পুৰণি মিটাৰসমূহ। সেই সন্দৰ্ভত এফআইআৰ দাখিল কৰিবলৈ স্পষ্টভাৱে জনাইছে। আচলতে লক্ষণীয় হ'ব APDCL-এ এই মিটাৰসমূহ গ্ৰহণ কৰে নে নকৰে, আৰু পৰিয়ালবৰ্গসমূহ যিসকল প্ৰতিবাদকাৰী আছে তেওঁলোকে স্মাৰ্ট মিটাৰ আজি ইয়াত জমা দিবলৈ আহিছে। সকলো বিষয়টো সামৰি আমি বিদ্যুৎ শইকীয়া আছে তেওঁলোকৰ পৰা মন্তব্য ল'ম। আচলতে বিভাগীয় কৰ্তৃপক্ষই কৈছে আমি গ্ৰহণ নকৰি স্মাৰ্ট মিটাৰসমূহ আমি মন্তব্য ল'লোঁ। আচলতে যিসকল প্ৰতিবাদকাৰী আছিল তেওঁলোকক চুৰি কৰা হ'ল মিটাৰসমূহ। নাই, তেওঁলোকে স্মাৰ্ট মিটাৰ ঘূৰাই নলয়, ঠিকে আছে। আজি যে দুমাহ তিনিমাহৰ আগত আমাৰ ঘৰত যে এটা ডিজিটেল মিটাৰ লাগি আছিলে, সেই মিটাৰটো কোনে আনিলে, সেই মিটাৰটো কোনে চুৰ কৰিলে? যিখন SOP আছে, SOP মতে আমাক ইণ্টিমেশ্যন লেটাৰ দিয়া হ'ল নে নাই? পাব্লিক নটিফিকেশ্যনত, নিউজ পেপাৰত পাব্লিকেশ্যন দিয়া হ'ল নে নাই? তেওঁলোকে আমাক মিটাৰ চেঞ্জিং ৰিপৰ্ট দিছিলে নে নাই দিয়া? মানুহ নথকা অৱস্থাত কোম্পানীবিলাকৰ কিছুমান গুণ্ডাক পঠিয়াই স্মাৰ্ট মিটাৰ নলগালে 30,000 টকা ফাইন লাগিব বুলি কয় এই মানুহবিলাকৰ ঘৰত, কাৰোবাৰ ঘৰত মানুহ নথকা অৱস্থাটো যে স্মাৰ্ট মিটাৰটো চুৰ কৰি আনিছে, সেইটো অধিকাৰ তেওঁলোকে কোনে দিলে? আমাৰ মূৰৰ ওপৰত এটা ডকাইত লগাই দিব, সেইটো আমি পুহি ৰাখিব নোৱাৰোঁ। আমাক পুৰণি মিটাৰটো লাগে, যিটো মিটাৰ APDCL-এ চুৰ কৰি আনিছে আমাৰ ঘৰৰ পৰা, সেই পুৰণি মিটাৰটো আমাক লাগে। আমি একেকেইটা প্ৰশ্ন, এইটো APDCL এটা টেকনিকেল অৰ্গেনাইজেশ্যন, আমি তেওঁলোকক যিকেইটা কুৱেশ্যন কৰি আছোঁ, তাৰ যিগৰাকী চেয়াৰমেন S. আব্বাসী, যিগৰাকী MD ৰাকেশ কুমাৰ, যিগৰাকী প্ৰিন্সিপাল ছেক্ৰেটাৰী K. K. ত্ৰিবেদী আৰু যতীন বৰাকে ধৰি অভিনেতা আৰু বাকী 4গৰাকী ডাইৰেক্টৰ, মুঠ 7গৰাকী ডাইৰেক্টৰ, তেওঁলোকে কিয় ৰাইজৰ উত্তৰ নিদিয়ে? এতিয়া যে পলিটিচিয়ানবিলাক বেছি এক্টিভ হৈ উঠিছে, 12গৰাকী CGM আছে, চিফ জেনেৰেল মেনেজাৰ, তেওঁলোকে কিয় উত্তৰ নিদিয়ে? ৰাইজে যে ইমান প্ৰশ্ন কৰি আছে, পেপাৰে পত্ৰই লিখি আছে, এই প্ৰশ্নবিলাকৰ উত্তৰ কিয় নাই তেওঁলোকৰ ওচৰত? সেই প্ৰশ্নবিলাকৰ উত্তৰ দিয়ক। যতীন বৰাক ডাইৰেক্টৰ দিছে, যতীন বৰাই ফিডাৰ মিটাৰিং কি বস্তু জানে? যতীন বৰাই ট্ৰেন্সফাৰ মিটাৰিং কি বস্তু জানে? যতীন বৰা ছাৰ জীৱনত কেতিয়াবা AT&C লষ্ট এই বাক্যটো শুনিছে? যতীন বৰাক ডাইৰেক্টৰ পাতিছে APDCL-এ, যিটো টেকনিকেল অৰ্গেনাইজেশ্যন। বাকী কেইগৰাকী IAS অফিচাৰ, এগৰাকী অভিযন্তা নাই, তাৰপিছত তেওঁলোকে প্ৰশ্ন উত্তৰ দিব নোৱাৰে। আমাৰ ঘৰত এটা ডকাইত জাপি দিছে, সেইটো আমি পুহিব নোৱাৰোঁ, সেইটো ৰাইজে ঘূৰাই দিব। 6 তাৰিখে এইটো অফিচত আহি আমি তেওঁলোকক অভিযোগ দাখিল কৰিছিলোঁ। 6 তাৰিখৰ পৰা আজিৰ ডেটলৈকে তেওঁলোক শুই আছে, 1 মাহ শুই আছে, কোনো উত্তৰ নাই, তেওঁলোকে উত্তৰ দিব নোৱাৰে। এইটো ডকাইত আমি কেনেকৈ পুহি ৰাখিম কওক? কি অৱস্থা হৈছে? মানুহে এতিয়া লাইট দেখিলে বুকুত ধপধপাইছে, মানুহৰ ঘৰত হাতী ওলাইছে এতিয়া গোটেই তিতাবৰ অঞ্চলত, কিন্তু ৰাতি মানুহে লাইট জ্বলাব পৰা নাই মিটাৰৰ ভয়ত। মহিলা মানুহ বাহিৰলৈ পাচাব কৰিবলৈ ওলাবলৈ ভয় খাইছে, মানুহ জীৱনৰ নিৰাপত্তাহীনতাত ভুগিছে। কোনে কৰিলে? এইটো অফিচে কৰিছে, APDCL-এ কৰিছে। 200 টকা বিল কেনেকৈ 2000 টকা হয়, সেই উত্তৰ দিবলৈ কিয় টেকনিকেল মানুহ নাই? কিয় টেকনিকেল মানুহ 12জন CGM-এ কিয় সেই অভিযোগ খণ্ডন কৰিব পৰা নাই? এইবোৰ নাটক নচলিব। আমাক পুৰণা মিটাৰ লাগে, পুৰণি ডিজিটেল মিটাৰ লাগে, আমাক স্মাৰ্ট মিটাৰ নালাগে, সেইকাৰণে ৰাইজে ঘূৰাই দিবলৈ আহিছে। হয়, অতি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে। আচলতে তেওঁলোকে মিটাৰ যেতিয়ালৈকে ঘূৰাই নিদিয়ে এই প্ৰতিবাদ সাব্যস্ত থাকিব। আৰু তেওঁলোকে এটা কথা অৱগত কৰিছে, পুৰণি মিটাৰ যিসকল চুৰি কৰিলে বা তেওঁলোকে অৱগত নকৰাকৈ তেওঁলোকে সংগ্ৰহ কৰিলে, সেইসকলৰ ওপৰত আজি তেওঁলোকে FIR দাখিল কৰিব বুলি আমাক অৱগত কৰিছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। Google Play Store-তো পাব এই News18 এপ।